নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ STFৰ তীক্ষ্ণ নজৰত IIT গুৱাহাটী ছাত্ৰ সোহেলুৰ ৰহমান STFৰ 14 জন বিষয়া জেৰা কৰাৰ পাছতো মুখ খোলা নাই সোহেলে কুখ্যাত ISISক সমৰ্থন কৰি গ্ৰেফতাৰ হৈছিল সোহেলৰ বন্ধু তসিফ আলী ফাৰুকী দুই যুৱতীক লৈ উত্তপ্ত শিৱসাগৰৰ চাউলকৰা গাঁও স্থানীয় ৰাইজক অশ্লীল গালি গালাজৰ অভিযোগ দুই সুৰাসক্ত যুৱতীৰ বিৰুদ্ধে আৰক্ষী আটক কৰি থানালৈ নিয়ে যুৱতী দুগৰাকীক নিজকে বিজেপি নেত্ৰী বুলি পৰিচয় দিয়ে যোৰহাটৰ দুয়োগৰাকী যুৱতীয়ে দুৰ্ঘটনাৰ জঘন্য ঘটনা বিশেষভাৱে সক্ষম নাবালিকাক ধৰ্ষণ কৰি আৰক্ষী জালত লম্পট ধৃত লম্পটটো হৈছে দত্ত সূত্ৰধৰ ভুক্তভোগী নাবালিকাক প্ৰাণে মৰাৰ ভাবুকি দিছিল লম্পটটোৱে পৰিয়ালে দাখিল কৰিছিল এজাহাৰ নিৰ্বাচনৰ প্ৰাক্ষণত জ্যেষ্ঠ বিধায়ক ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ AICC সভাপতি মল্লিকাৰ্জুন খৰ্গলৈ পত্ৰ প্ৰেৰণ কৰিছে পত্নী ৰাণী নৰহে প্ৰাৰ্থিত্ব নোপোৱাৰ ক্ষোভতে কৰিছে পটত্যাগ দেওবাৰে এৰিছিল APCCৰ মিডিয়া কোষৰ অধ্যক্ষ পদ বিধায়ক ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী এই পৰ্যন্ত ভৰত নৰহে বিজেপি যোগাযোগ কৰা নাই বুলি কৰিছে মন্তব্য এয়া কংগ্ৰেছৰ আভ্যন্তৰীণ বিষয় বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে ভৰত নৰহক সিদ্ধান্ত সলনি কৰিবলৈ আহ্বান জনাইছে বিৰোধী দলপতি দেৱপ্ৰত শইকীয়াই পদত্যাগ পত্ৰ প্ৰত্যাহাৰৰ বাবে অনুৰোধ জনালে বিৰোধী দলপতিয়ে দলৰ ক্ষতি হোৱা সিদ্ধান্ত নল'বলৈ আহ্বান বিৰোধী দলপতিৰ কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ভৰত নৰহে বিজেপিত যোগদান কৰাৰ ইংগিত মন্ত্ৰী যোগেন মোহনৰ লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছৰ অৱস্থা আৰু বেয়া হ'ব বুলি প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ পিছত বেয়া হ'ব কংগ্ৰেছৰ অৱস্থা এই মন্তব্য মন্ত্ৰী পীয়ুষ হাজৰিকাৰ কংগ্ৰেছৰ প্ৰায় সকলোৱে বিজেপিত যোগদান কৰিছে আৰু যোগাযোগ কৰি থকা বুলিও মন্ত্ৰীজনে দাবী কৰিছে ভৰত নৰহ কংগ্ৰেছ ত্যাগক লৈ কৰিছে প্ৰতিক্ৰিয়া ভৰত নৰহৰ সিদ্ধান্তক সমৰ্থন জনালে বিজেপি বিধায়ক দিগন্ত কলিতাই বিজেপি দললৈ আহিলে নৰহক শুভেচ্ছা জনাবলৈ সাজু বিধায়ক দিগন্ত কলিতা আৰু ৰাহুল গান্ধীৰ ওচৰত কংগ্ৰেছে বিশ্বাস নাইকিয়া হোৱা বুলি কৈছে কটাক্ষ ভৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ প্ৰতিক্ৰিয়া নুমল মমিনৰ বিজেপিত সকলোৰে বাবে দুৱাৰ খোলা আছে ভৰত নৰহে হওক বা আন কোনোবাই হওক সকলোৱে যোগ দিব পাৰে বুলি মন্তব্য কৰিছে নুমল মমিনে মুখ্যমন্ত্ৰীয়ে কোৱা কথাবোৰ ফলিয়াই আছে ভৰত নৰহৰ কংগ্ৰেছ ত্যাগ প্ৰত্যাশিত ঘটনা বুলি অভিহিত কৰিলে AIDFৰ বিধায়ক ৰফিকুল ইছলামে কংগ্ৰেছৰ অধিক সংখ্যক নিজৰ মানুহ বুলি মুখ্যমন্ত্ৰীয়ে কোৱা কথা সঁচা বুলি দাবী কৰে বিধায়কজনে দৰং জিলাৰ অগপৰ 10খন আঞ্চলিকৰ প্ৰায় 70খন বিষয়ববীয়াৰ দলত্যাগ 70জনে দলত্যাগ কৰিছে অগপৰ দৰং জিলা সভাপতি কমলেশ্বৰ বৰুৱাৰ বিৰুদ্ধে খুব উজাৰি দলত্যাগ কৰে আটাইকেইগৰাকীয়ে আবিৰৰ সৈতে একাকাৰ জীৱনৰ ৰং দেশজুৰি হোলীৰ পাৰ ভগা উৎসাহ পৰম্পৰক ফাকু সানি ফল্গু উৎসৱৰ আনন্দ প্ৰকাশ কৰিছে দেশবাসীয়ে হোলীৰ আনন্দত উটি ভাহি গৈছে অসমবাসী সত্ৰ সত্ৰই তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে দৌল মহোৎসৱ বৰপেটা পটদ্ৰৱা মাজুলী সকলোতে দৌল মহোৎসৱৰ আনন্দ উল্লাস বৰপেটাত ভৰ দৌল হোলীক লৈ লোকাৰণ্য সত্ৰ নগৰী বৰপেটা বৰপেটাত হোলীৰ আনন্দ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী ব্যস্ততাৰ মাজতে হেলিকপ্টাৰযোগে বৰপেটাত মুখ্যমন্ত্ৰী বৰপেটা সত্ৰত হোলী উদযাপন মুখ্যমন্ত্ৰী দেওবাৰৰ পৰা বৰপেটা দৌল মহোৎসৱ বৰপেটা সত্ৰত 24-25 আৰু 26 মাৰ্চত তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব দৌল মহোৎসৱ 26 মাৰ্চত দেওবাৰে বন্ধোৎসৱ 25 মাৰ্চ সোমবাৰে ভৰদৌল আৰু 26 মাৰ্চ মঙলবাৰে অনুষ্ঠিত কৰা হ'ব কুঁৱেৰি বা ফাকুৱা মাজুলী চামগুৰি সত্ৰত ফাকুৱা উৎসৱ ৰঙৰ উৎসৱক লৈ পাৰ ভঙা উৎসাহ সত্ৰবাসীৰ মাজত দেওবাৰৰ পৰা চাৰিদিনীয়াকৈ চামগুৰি সত্ৰত ফল্গু উৎসৱ গড়মূৰ সত্ৰ বেঙেনা আটী সত্ৰ চামগুৰি সত্ৰ গড়মূৰ সৰু সত্ৰতো হোলীৰ আনন্দ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱাটো দৌল মহোৎসৱৰ আনন্দ উল্লাস মাংগলিক ধনী আৰু আয়তীৰ উৰুলিৰে দেওবাৰে বন্ধুৎসৱ অৰ্থাৎ গোন্ধ যাত্ৰাৰে আৰম্ভ হয় দৌল মহোৎসৱ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰৰ অবিহনে বটদ্ৰৱাত সম্পন্ন হ'ল দৌল মহোৎসৱৰ গোন্ধ যাত্ৰা হোলী উদযাপন অভিনেত্ৰী কংগনা ৰাণাৱতৰ হোলীৰ আনন্দত আত্মহাৰা হৈ পৰিল অভিনেত্ৰীগৰাকী মান্দিৰ নিজৰ গৃহত হোলী উদযাপন কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে হোলীৰ স্মৃতি ৰোমন্থন কৰি বিগ বি অমিতাভ বচ্চনে সামাজিক মাধ্যমত শ্বেয়াৰ কৰিলে এখন বিশেষ ফটো প্ৰকাশ কৰিলে পত্নী জয়া বচ্চন পুত্ৰ অভিষেক বচ্চনৰ সৈতে হোলীত তোলা এখন পুৰণি ফটো লোকাৰণ্য হৈ পৰিল হাজোৰ বৰদধিৰ ঐতিহাসিক সৃষ্টি শংকৰদেৱ সত্ৰ দ্বিতীয়বাৰৰ বাবে ঐতিহাসিক সত্ৰখনত অনুষ্ঠিত কৰা হৈছে দৌল মহোৎসৱৰ উলিওৱা হৈছে এক সাংস্কৃতিক শোভাযাত্ৰা বন্ধি উৎসৱেৰে নলবাৰী আৰু বাক্সা সীমান্তৰ মহিনাত আৰম্ভ হৈছে 85 সংখ্যক দৌল মহোৎসৱ পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বসন্ত পুখুৰী পাৰ দৌল মহোৎসৱৰ ধৰ্মীয় পৰম্পৰাৰে অনুষ্ঠিত হ'ল বা ভঙা উৎসৱ
শুৱালকুছিৰ ঐতিহাসিক ঈশ্বৰ শ্ৰীশ্ৰী হাতী সত্ৰৰ দৌল মহোৎসৱক লৈ উখল মাখল পৰিৱেশ। এইবাৰো তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে দৌল মহোৎসৱত জনসমুদ্ৰত পৰিণত হৈছে শুৱালকুছিৰ ঈশ্বৰ শ্ৰীশ্ৰী হাতী সত্ৰ। হোলীৰ আনন্দত আত্মহাৰা বি এছ এফ জোৱানসকল পৰস্পৰক আবিৰ সানি নাচি বাকি আনন্দত আত্মহাৰা হৈ পৰিছে বি এছ এফ জোৱানসকল। জম্মু কাশ্মীৰৰ শ্ৰীনগৰ সীমান্তত বি এছ এফ জোৱানসকলে উদযাপন কৰিলে হোলী। হোলী উদযাপন কৰিছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই। দিল্লী বাসগৃহত হোলীৰ আনন্দ প্ৰকাশ কৰে জে পি নাড্ডাই। আবিৰ সানি উপভোগ কৰিলে হোলীৰ আনন্দ। আবিৰৰ ৰঙত ৰঙীন কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। দিল্লীৰ ৰাজগৃহত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীয়ে উদযাপন কৰিলে ৰঙৰ উৎসৱ ফাকুৱা। দলীয় নেতা কৰ্মী তথা পৰিয়াল আত্মীয়ক আবিৰ সানি দেশবাসীক দিলে হোলীৰ শুভেচ্ছা। সংবাদ কৰ্মীসকলৰ সৈতে ফাকু খেলিলে অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নুমল মমিনে। হোলী গীতো গালে নুমল মমিনে। হোলীৰ মাজতে উল্লেখ কৰিলে নিৰ্বাচনীৰ লক্ষ্য কথা। ধুবুৰীত মিত্ৰাংগনৰ সৌজনত ফাকুৱা তথা হোলীৰ সাংস্কৃতিক শোভাযাত্ৰা। বিভিন্ন সাংস্কৃতিক দলৰ সমাহাৰত এক বৰ্ণাঢ্য শোভাযাত্ৰা শিশু শিল্পীসকলে কৰিছে অংশগ্ৰহণ। দৌল মহোৎসৱ উপলক্ষে হাজাৰ হাজাৰ আৰিয়াৰে উজলি উঠিল বৰশিল আশ্ৰম। কমলপুৰৰ বৰশিল আশ্ৰমত তিনিদিনীয়া দৌল মহোৎসৱ প্ৰথম দিনা আৰিয়া প্ৰজ্বলন কৰে ভকতসকলে। অসমৰ বিভিন্ন প্ৰান্তৰ ভক্তৰে ভৰি পৰিছে এতিয়া বৰশিল আশ্ৰম। উত্তৰ গুৱাহাটীত দৌল গোবিন্দ মন্দিৰত পাঁচদিনীয়া কাৰ্যসূচীৰে দৌল মহোৎসৱৰ আয়োজন কৰা হৈছে। সোমবাৰ পুৱা অনুষ্ঠিত হয় মহাপূজা। বৃহস্পতিবাৰে সামৰণি পৰিব দৌল উৎসৱৰ। দৌল গোবিন্দ মন্দিৰত ভিৰ এতিয়া বহু ভক্তৰ। হোলীক লৈ আলোক উজ্জ্বল হৈ পৰিছে উত্তৰ গুৱাহাটী ইস্কন মন্দিৰ। ইস্কন মন্দিৰত নানাৰঙী আলোক সজ্জা। কৃষ্ণ বন্দনাৰে মুখৰিত হৈ পৰিছে ইস্কন মন্দিৰত। স্মৰণ কৰা হৈছে গোবিন্দ মুৰাৰীক। নাচি বাকি প্ৰভুপাতৰ বন্দনাৰে লহৰ হৈছে এতিয়া ভক্তিবৃন্দৰ মাজত। জাগীৰোডতো উলহ মালহেৰে উদযাপন কৰা হৈছে ৰঙৰ উৎসৱ হোলী অৰ্থাৎ দৌল যাত্ৰা। জাগীৰোডৰ নখোলা বৰনামঘৰ প্ৰাংগণত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে দৌল উৎসৱৰ। শেষৰ দিনা গোসাঁইক নগৰ ভ্ৰমণ কৰোৱাৰ অন্তত সামৰণি পৰিব দৌল উৎসৱৰ। লোকসভা নিৰ্বাচনী প্ৰাৰ্থীক এবাৰ হোলী নাচি বাগি আনন্দত আত্মহাৰা হৈ পৰিছে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু। তেজপুৰৰ মাৰোৱাৰী সমাজে উদযাপন কৰে প্ৰাক হোলী। অনুষ্ঠানত অংশগ্ৰহণ কৰে প্ৰাৰ্থীগৰাকীয়ে। বঙাইগাঁৱত হোলীৰ আনন্দ। বঙাইগাঁও চহৰৰ পুৰণি বঙাইগাঁৱৰ শ্ৰী শ্ৰী ৰঘুনাথ প্ৰভুৰ মন্দিৰ প্ৰাংগণত শ্ৰীকৃষ্ণৰ দৌল উৎসৱৰ নদিনীয়াকৈ আয়োজন কৰা হৈছে। প্ৰথম দিনা কাৰ্যসূচী হিচাপে প্ৰভুৰ বিগ্ৰহ লৈ ওলোৱা হৈছে ধৰ্মীয় শোভাযাত্ৰা। মহানগৰীৰ লালুংগাঁৱত এ এছ টি চি বাছৰ খুন্দাত এগৰাকী মহিলাৰ মৃত্যু হৈছে। ঘাইপথ পাৰ হোৱাৰ সময়তে মহিলাগৰাকীক মহতিয়াই লৈ গৈছে বাছখনে। কিলাৰ হাইৱেত পৰিণত এতিয়া মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ। আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো। নগাঁৱৰ ননৈ ঠেংকুচিত গৰু চুৰৰ অঘটন। পলাবলৈ লওঁতে দুৰ্ঘটনাত পতিত হৈছে গৰু চুৰি কৰিবলৈ অহা দুখন বিলাসী বাহন। ৰাইজে আবদ্ধ কৰিছিল বিলাসী বাহনত অহা গৰু চুৰি দলটোক। দুটা গৰু চুৰক আটক। পলাইছে 8-4টা গৰু চুৰ। আপৰ বিৰুদ্ধে খালিস্তানী নেতাৰ বিস্ফোৰণ। 2014 চনৰ পৰা 2022 চনৰ ভিতৰত খালিস্তানী গোটেই 100 কোটিৰো অধিক টকা যোগান ধৰাৰ অভিযোগ এছ এফৰ মুৰববী পান্নুনে কৰিছে। এই দাবী দেৱীন্দ্ৰ পাল সিং ভুল্লাৰক মুকলি প্ৰস্তাৱ কেজৰিৱালত। তামাৰহাটত পথ দুৰ্ঘটনাত আহত 3জন লোক। তামাৰহাটৰ কুমাৰগঞ্জত দুৰ্ঘটনাত পতিত হৈছে মিনি মহিন্দ্ৰাৰ যাত্ৰীবাহী বাহন। নিৰ্মিমান 127 ৰাষ্ট্ৰীয় ঘাইপথৰ কালভাৰ্টত খুন্দা মাৰে যাত্ৰীবাহী বাহনখনে। আহতসকলক চিকিৎসালয়ত ভৰ্তি। কেজৰিৱালক গ্ৰেফতাৰৰ বিৰুদ্ধে আপৰ হোলী বৰ্জন। ৰং নলওঁ, হোলী উদযাপন নকৰোঁ বুলি ঘোষণা মন্ত্ৰী অতিশয়ে কৰিছে। দিল্লী মুখ্যমন্ত্ৰীক গ্ৰেফতাৰৰ পিছতে আপে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ। গুজৰাটৰ পোৰবন্দৰৰ 50 কিলোমিটাৰ দূৰত্বৰ সাগৰৰ পৰা 5জন মাছমৰীয়াক উদ্ধাৰ কৰা হৈছে। নাওসহ ডুব গৈছিল নাৱৰীয়া কেইজন। উদ্ধাৰৰ পাছতে চিকিৎসা প্ৰদান কৰা হৈছে নাৱৰীয়াসকলক। হোলীৰ আনন্দৰ মাজতে উজ্জয়িনীৰ মন্দিৰত জুই। উজ্জয়িনী মহাকাল মন্দিৰৰ গৰ্ভগৃহত আৰতিৰ সময়ত অগ্নিকাণ্ড সংঘটিত হৈছে। অগ্নিকাণ্ডত আহত হৈছে কমেও 13জন লোক। আহতসকলৰ মাজত 5গৰাকী আছে পুৰোহিত। চিকিৎসালয়ত অগ্নিকাণ্ডত আহতসকলক খবৰ ল'লে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী মোহন যাদৱে। মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত হ'ল ৰাজ্যখনৰ মন্ত্ৰী কৈলাশ বিজয়বৰ্গীয়া। ইন্দোৰৰ হস্পিটেলত চিকিৎসাধীন আহতসকল। দিল্লীৰ আলিপুৰত ভয়ংকৰ অগ্নিকাণ্ড। ফ্ৰিজ আৰু কাপোৰৰ গুদামত বিধ্বংসী জুই। আলিপুৰৰ এটা কাৰখানাত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। অগ্নি নিৰ্বাপক বাহিনীৰ 34খন বাহনেৰে জুই কৰা হৈছে নিৰ্বাপন। নিৰ্বাচনৰ প্ৰাকখনত চাপৰত মাৰণাস্ত্ৰৰ ঝনঝনণি। চাপৰৰ ভিৰঘাটত পিষ্টলসহ এজন যুৱকক গ্ৰেপ্তাৰ। ধৃত যুৱকজন হৈছে আলুভুই বৰঘোলাৰ মিজানুৰ ৰহমান। মিজানুৰৰ ঘৰৰ পৰা
এটা পিস্তল সারি যায় গুলি উদ্ধার করা হয়েছে ধৃত যুবকজন আরক্ষী জেরাত অব্যাহত রাখিছে পুনৰ বিজেপিৰ 27জন সাংসদৰ প্ৰাৰ্থিত কৰ্তন কৰা হৈছে টিকেট বঞ্চিত 9জন সাংসদৰ উত্তৰ প্ৰদেশৰ 5জন হৈছে গুজৰাটৰ 4জন হৈছে উৰিষ্যাৰ বিহাৰ কৰ্ণাটক আৰু ঝাৰখণ্ডৰ 3গৰাকী কৈ সাংসদে নাপাইছে টিকট বিজেপি প্ৰকাশ কৰিলে 111জনীয়া পঞ্চমখন প্ৰাৰ্থী তালিকা আইপিএছ পদ ত্যাগ কৰিও আইপিএছ পদ ত্যাগ কৰাৰ পিছতো বাক্সাৰত এবাৰ প্ৰাৰ্থিত নাপালে আনন্দ মিশ্ৰাই বিজেপিত যোগ দিয়ে টিকেট পালে নবীন জিন্দালে মান্দিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব অভিনেত্ৰী কংগনা ৰাণাৱতে গোৱালপাৰাৰ মাটি আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান দুটা ড্ৰাগছ পেডেলৰ সহ 50টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে জব্দ কৰা ড্ৰাগছৰ মূল্যখিনি প্ৰায় 80,000 টকা হ'ব বুলি অনুমান কৰা হৈছে ধৃত মিজানুৰ ৰহমান আৰু আকবৰ আলীক আটক কৰা হৈছে কাৰ বিৰুদ্ধে অব্যাহত আছে আছু ক্ষোভ আৰু প্ৰতিক্ৰিয়া নাগৰিকত্ব সংশোধনী আইনক সাম্প্ৰদায়িক আখ্যা আছুৰ সভাপতি উৎপল শৰ্মা কা অসমৰ সংস্কৃতিৰ কাৰণে ভয়াৱহ বুলি মন্তব্য কৰে আছুৰ সভাপতিগৰাকীয়ে করিমগঞ্জত বিজেপির ইফতারর রাজনীতি করিমগঞ্জ সমষ্টির সংখ্যালঘু ভোটারক আকৃষ্ট করার লক্ষ্যে বিজেপির ইফতার পার্টি হাইলাকান্দি বিজেপির সংখ্যালঘু মর্চায় আয়োজন করা ইফতার পার্টিত যোগদান করে ভোট ভিক্ষা বিধায়ক কমলাক্ষেত এপুর কায়েস্টর দরং ওদালগুড়ি লোকসভা সমষ্টিত অবরু সুরক্ষা কমিটির প্রার্থী ঘোষণা ড্যানিয়েল মার্ডি দরং ওদালগুড়ি সমষ্টিত প্রার্থিত হোলির পিছতে ঘোষণা করব কোকরাজার লোকসভা সমষ্টি প্রার্থী তামুলপুর জেলার গোরেশ্বরত সংবাদ মেলযোগে ঘোষণা করা হয়েছে প্রার্থীর নাম কোকরাঝার লোকসভা সমষ্টিত জয় দাবী তৃণমূল কংগ্রেসের প্রার্থী গৌরী শঙ্কর হরণিয়ার কোকরাঝার সমষ্টির রাইজে বিজেপি ইউপিপিএল তথা বর্তমান সাংসদ নবকুমার হরণিয়ার বিকল্প বিচারিছে বলে তামুলপুরত মন্তব্য করেছে প্রার্থীগুলো ভোট ভিক্ষার মাজতে নির্বাচনী প্রার্থীয়ে করেছে ঝুমুর বাগিচায় বাগিচায় নির্বাচনী প্রচার চলাইছে শোণিতপুর কংগ্রেস প্রার্থী প্রেমলাল গঞ্জুয়ে ডিডিং চাহ বাগিচা ঝুমুর গায় নৃত্য করে বিচারিছে ভোট ওরাঙত বিপিএফৰ ব্যাপক নির্বাচনী প্রচার প্রতিটি ঘরে ঘরে গৈ নির্বাচনী প্রচার অভিযানত নামি পড়েছে বিপিএফ কর্মী দরং ওদালগুড়ি প্রার্থী দুর্গা দাস বড়ক ভোট প্রদানের আহ্বানে ঘর চলো কার্যসূচী দরং ওদালগুড়ি লোকসভা সমষ্টিত বিজেপি মিত্রজোঁটৰ প্রার্থী দিলীপ শইকীয়াক জয়ী করবলৈ তৎপর হয়ে পড়েছে বিজেপি গাঁয়ে গাঁয়ে দলীয় কর্মীসকলক লৈ অনুষ্ঠিত করেছে কার্যকর্তা সভা 47নং মাছবাট বিধানসভা সমষ্টিত প্রচার বিজেপি দলের কার্যকর্তাসকলৰ শিবসাগৰ পঞ্চায়তে পঞ্চায়তে ভোট ভিক্ষা মন্ত্ৰীগৰাকীৰ তপন কুমাৰ গগৈয়ে 2-3 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী মন্ত্ৰীজনৰ ডিমৌ সমষ্টি নগৰ মহল পঞ্চায়ত দিচাংপাৰ বেদবাৰী লাচিত খেলুৱা লাকুৱা শিলাকুটি গড়গাঁও পঞ্চায়তত নিৰ্বাচনী প্ৰচাৰ কেজৰিৱালক গ্ৰেফতাৰ অব্যাহত আপৰ প্ৰতিবাদ বিলাসীপাড়াতো আম আদমি পার্টিয়ে হাতে হাতে মোবাইল টর্চ জ্বলাই সাব্যস্ত করেছে তীব্র প্রতিবাদ বিলাসীপাড়ার গান্ধী চকত চুবুরী জেলা সমিতিয়ে সাব্যস্ত করেছে প্রতিবাদ ভোটারক সজাগ করেছে দীপলিনা ডেকায় ভোটারের মাজতে সজাগতা বৃদ্ধির লক্ষ্যে শিক্ষার্থীর মাজত অনুষ্ঠিত করলে আলপনা প্রতিযোগিতা ভোটারক সজাগ করার উদ্দেশ্যে ব্র্যান্ড ক্যাম্পেইনার হিসাবে নিয়োগ করেছে জনপ্রিয় কণ্ঠশিল্পী দীপলিনা ডেকাক সোনাইগুলিত কংগ্রেসের যোগদান কার্যসূচী কালাপাহাড় ব্লক কংগ্রেস কমিটির সভাপতি শ্রী বিদ্যেশ্বর রায়ের সভাপতিত্বত অনুষ্ঠিত হওয়া এখন সভাত অর্থ শতাধিক জনজাতীয় যুবক যুবতী পুরুষ মহিলায় করেছে যোগদান নির্বাচনের পূর্বে চর্চাত অসমৰ এখন গাঁও গাঁওখনত আছে 300টা পরিয়াল আদর্শ কৃষক প্রয়াত রণবাহাদুর থাপার গাঁও নেপালী পাম রণবাহাদুর থাপার পত্নীর আছিল 5গৰাকী উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথৰ রুদ্রাক্স অভিষেক হোলি উৎসবর পুয়ায় গোরখপুরের গোরখনাথ মন্দিরত পুয়ায় রুদ্রাক্স অভিষেক করে যোগী আদিত্যনাথে সিকিমৰ 32টা বিধানসভা সমষ্টিৰ বাবে প্রার্থী তালিকা ঘোষণা করে সিকিম ক্রান্তিকারী মর্চায় একমাত্র প্রার্থিত্ব লাভ করেছে বর্তমানের 15জন বিধায়কে লোকসভা সমষ্টিটোর প্রার্থী ঘোষণা করেছে দলটোয়ে স্বাস্থ্য সজাগতার বাবে গীতর শুভমুক্তি হৃদরোগ বিশেষজ্ঞ ডক্টর চন্দন মোদকর ব্যতিক্রমীপরায় অনুষ্ঠানত উপস্থিত থাকি চিকিৎসক মোদকর পদক্ষেপক প্রশংসা করে জুবিন গার্গে তামুলপুর জেলার কাউলিস্থিত আদর্শ জাতীয় বিদ্যালয়ের রূপালী জয়ন্তী সমারোহর সামরণি হয় তিনিদিনীয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হয়েছিল কার্যসূচী মুক্তি সভাত বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারিয়ে করে অংশগ্রহণ গোয়ালপাড়া জেলার লক্ষীপুর মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য লক্ষীপুরের শিমলুবাড়ী পথারের মাজত উদ্ধার হয়েছে মৃতদেহটো মৃত লোকজন হয়েছে বাটাবাড়ি গাঁর কবাদ আলী লোকজনক দুর্বৃত্ত হত্যা করার সন্দেহ
বিশিষ্ট মুক্তিযোদ্ধা বক্সাৰ বৰমাৰ জিতেন্দ্ৰনাথ শৰ্মাৰ দেহাৱসান 1942 চনৰ আইন অমান্য আন্দোলনত যোগদান কৰি কাৰাবাস খাটিছিল জিতেন্দ্ৰনাথ শৰ্মাৰ মৃত্যুৰ সময় তেখেতৰ বয়স আছিল 101 বছৰ তামুলপুর জেলা ক্রিকেট একাডেমি তৃতীয় বার্ষিক ক্রিকেট লীগৰ মাজত অঘটন লীগৰ প্ৰথম দিনৰ খেলৰ সামৰণি পিছত নিশা দুৰ্বৃত্তে ফালি পেলালে বেনাৰ ঘটনা সন্দৰ্ভত তামুলপুর আৰক্ষী থানাত এজাহাৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে হাতত বেট লৈ খেলুৱৈৰ ৰূপত সাংসদ নবকুমাৰ শৰণীয়া একেখন খেলৰ মঞ্চতে দেখা গল কোকৰাজৰ সাংসদ নবকুমাৰ শৰণীয়াৰ লগতে বিকিয়াৰৰ অধ্যক্ষ কাটিৰাম বৰক কোকৰাজাৰত পূৰ্বাচাম মহিলা কমিটি উদ্যোগত ডি এন হিমচিকা হাইস্কুল খেলপথাৰত উলহ মালৰে বসন্ত উৎসৱ উদযাপন কৰা হৈছে বসন্ত উৎসৱত বিভিন্ন ৰঙী ফাকু ৰঙৰ সমাহাৰ ঘটাই পৰিৱেশন কৰা হয় নৃত্য গীত কাজিৰঙাৰ বাংকিবাদন মন্দিৰত দৌল উৎসৱ কেইবাখনো গাঁৱৰ শতাধিক ৰাইজে সমূহীয়াভাৱে আয়োজন কৰিছে এই দৌল উৎসৱ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অংশগ্ৰহণ কৰিছে এই উৎসৱত এই উৎসৱ উপলক্ষে নাম কীৰ্তন ভাওনাৰো আয়োজন কৰা হৈছে বিশ্বৰ শিক্ষিত সন্ত্ৰাসবাদীৰ তালিকাত অন্তৰ্ভুক্ত হৈছে কেইবাগৰাকীও মোষ্ট ৱান্টেড সন্ত্ৰাসবাদীৰ নাম ভাৰতকে ধৰি আফগানিস্তান পাকিস্তান মধ্যপ্ৰাচ্য আৰু ইউৰোপৰো কেইবাগৰাকীও সন্ত্ৰাসবাদীৰ নাম অন্তৰ্ভুক্ত হৈছে এই তালিকাত বিহালীৰ বিহপুখুৰীৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন আৰু আন দুজনৰ অৱস্থা সংকটজনক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছে বলেৰ' পিকআপ বাহন দিল্লীত যুৱতীক আক্ৰমণৰ ঘটনাত জড়িত যুবকক গ্রেপ্তার ধৃত 22 বছৰীয়া যুবকজনৰ নাম হৈছে অমন 22 মাৰ্চত সংঘটিত হৈছিল এই ঘটনাটো যুবকজনে কটাৰীৰে আক্ৰমণ কৰিছিল এগৰাকী যুৱতীক কেৰালাত তাণ্ডৱৰ সৃষ্টি কৰিলে এটা ঘৰচীয়া হাতীয়ে এক শিল্প অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অনা হৈছিল হাতীটো হাতীটোৱে আক্ৰমণ কৰে এটা সহযোগী হাতীক কেৰালাৰ ত্ৰিশুৰত সংঘটিত হৈছে এই ঘটনা আহমেদাবাদৰ মলত ভয়ংকৰ অগ্নিকাণ্ড টিআরপি মলত সংঘটিত হৈছে অগ্নিকাণ্ড জুয়ে আগৰি ধৰে তিনিটা অট্টালিকা ঘটনাৰ বাবে অঞ্চলটোত সমাগম ঘটে শ শ লোকৰ অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই গহপুৰৰ ঘৰত উপস্থিত অপহৃত চন্দন নাৰ্জাৰী 17 ফেব্ৰুৱাৰী তাৰিখে লিডুৰ এটা কয়লা খনিৰ পৰা আলফা স্বাধীনে অপহৰণ কৰি লৈ গৈছিল 3 জন যুৱকক তাৰে ভিতৰত আছিল গহপুৰৰ চন্দন নাৰ্জাৰী কোকৰাজাৰ সমষ্টিত অবড়ো সুৰক্ষা কমিটি প্ৰাৰ্থী জোন দাসৰ প্ৰচাৰ সৰ্বশক্তিৰে প্ৰচাৰত নামিছে জোন দাসে বি পি এফ আৰু ইউ পি পি এল দলৰ বঞ্চনাৰ বিৰুদ্ধে সৰব প্ৰাৰ্থীগৰাকী তিনিচুকীয়া হোটেলত আপৰ বৈঠক দিল্লীৰ শাসন আৰ্হি শীৰ্ষক বিষয়ৰ ওপৰত আলোচনা আলোচনাত উপস্থিত থাকে দিল্লীৰ তিমাৰপুৰ সমষ্টিৰ বিধায়ক দিলীপ কুমাৰ পাণ্ডে আলোচনাত অংশগ্ৰহণ ডিব্ৰুগড় লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী মনোজ থানৱাৰ গেৰুৱা বসন পিন্ধিলে প্ৰাক্তন বায়ুসেনা মুৰব্বী অৱসৰপ্ৰাপ্ত এয়াৰ চিফ মাৰ্শ্বেল আৰু আৰ কে এছ ভদৌৰিয়ে বিজেপিৰ সাধাৰণ সম্পাদক বিনোদ টাউটে আৰু কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰৰ উপস্থিতিত বিজেপিত যোগদান কৰে প্ৰাক্তন বায়ুসেনা মুৰব্বীগৰাকীয়ে ভোটদানৰ বাবে সাজু গোৱালপাৰা জিলাৰ নতুন ভোটাৰসকল গোৱালপাৰা জিলাত 18 পৰা 19 বছৰ বয়সৰ যুৱ ভোটাৰৰ সংখ্যা হৈছে 22,022 গৰাকী ভোটাধিকাৰক লৈ নতুন ভোটাৰসকলে প্ৰকাশ কৰিলে মতামত ৰকিবুল হুছেইনৰ অনুপস্থিতিক লৈ অভাৱ অনুভৱ কৰিছে নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী পদ্মুত বৰদলৈ এই কথা অপকতে স্বীকাৰ কৰিছে নগাঁৱৰ সাংসদগৰাকীয়ে বদৰুদ্দিন আজমল পৰাজিত হলে সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা এ আই ডি এফ একঘৰীয়া হ'ব বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে বৰচলা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ কেইবাখনো প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে প্ৰাৰ্থীগৰাকীয়ে বৰচলা সমষ্টিৰ সকলোতকৈ বেছি ভোট দিয়া বুথে লাভ কৰিব পুৰস্কাৰ ঘোষণা কৰিছে মন্ত্ৰী ৰঞ্জিত দত্তই ধুবুৰী লোকসভা সমষ্টিত তুংগত অগপ্ৰপ্ৰস্থাৰ বঙাইগাঁৱৰ সৃজনগাম বিধানসভা সমষ্টিৰ লেংটি চিঙাত জনসভা অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ আশা কৰাতকৈ বেছি ভোট লাভ কৰাৰ দাবী কৰে অগপ প্ৰাৰ্থীগৰাকীয়ে অষ্ট্ৰেলিয়াত 2024 চনৰ বাবে মোদী শীৰ্ষক অভিযান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমৰ্থকসকলে আৰম্ভ কৰিছে এই অভিযান এই অভিযানে সামৰিব অষ্ট্ৰেলিয়াৰ 7খন গুৰুত্বপূৰ্ণ চহৰ ছিডনীৰ হাৰ্বাৰ ব্ৰিজৰ পৰা এই অভিযান আৰম্ভ হয় একেলগে ডিব্ৰুগড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ মৰাণৰ খোৱাং হালধিবাৰী নগৰ থানাৰ ৰাজহুৱা সবাহত একলগ হ'ল দুয়োগৰাকী দুয়োগৰাকীয়ে পৃথকে পৃথকে সেৱা ল'লে থানত মুখ্যমন্ত্ৰীৰ আগমনক লৈ ফণীভূষণ চৌধুৰীৰ ঘৰত ব্যাপক আয়োজন বিধে বিধে প্ৰস্তুত কৰা হৈছে ব্যঞ্জন বৰপেটাৰ অগপ প্ৰাৰ্থী ফণীভূষণৰ ঘৰত মুখ্যমন্ত্ৰীৰ দুপৰীয়া আহাৰ
ডিব্ৰুগড়ত একেলগে নিৰ্বাচনী প্ৰচাৰ লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ লুৰিণজ্যোতিৰ হৈ চুকাফা ভৱনত দলীয় নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে অখিল গগৈ সভাত অংশগ্ৰহণ বহু দলীয় সমৰ্থকৰ এবাৰ বিধানসভা নিৰ্বাচন খেলিবলৈ সাজু প্ৰাক্তন সাংসদ আৰ বি শৰ্মা লোকসভা নিৰ্বাচনৰ দলীয় প্ৰাৰ্থিত্ব নোপোৱাক লৈ আক্ষেপ নাই কংগ্ৰেছৰ নেতাজনৰ কংগ্ৰেছৰ নিৰ্বাচনী পুঁজিৰ অভাৱ বুলি কলে আৰ বি শৰ্মাই মৰিয়নীৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে সমৰ্থকৰ সৈতে চেলফি ললে যোৰহাট লোকসভা সমষ্টি কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ সমৰ্থকৰ সৈতে চেলফি লৈ আনন্দিত সাংসদগৰাকী কোকৰাঝাৰত মিত্ৰজোঁটৰ প্ৰাৰ্থীক জয়ী কৰিবলৈ তৎপৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীক জয়ী কৰাবলৈ বৈঠক বিজেপি আৰু ইউ পি পি এল দলৰ গঠন কৰা হৈছে নিৰ্বাচনী ষ্টিয়াৰিং কমিটি শিৱসাগৰ প্ৰেছ ক্লাবত বিজেপিৰ বিৰুদ্ধে নাগৰিক সমাজৰ সংবাদমেল সাংসদ বিশিষ্ট সাংবাদিক অজিত কুমাৰ ভূঞা ভাৰতজোৰা অভিযানৰ পৰেশ মালাকাৰ অধিবক্তা শান্তনু বৰঠাকুৰৰ সংবাদমেল সম্বোধন বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা প্ৰকাশ ছিক্কিম প্ৰদেশ কংগ্ৰেছ কমিটীৰ হাইকমাণ্ডৰ অনুমোদনৰ পাছত কংগ্ৰেছে ঘোষণা কৰিছে ১৮জনীয়া প্ৰাৰ্থী তালিকা ১৯ এপ্ৰিলত অনুষ্ঠিত হ'ব ছিক্কিমৰ বিধানসভা নিৰ্বাচন বটদ্ৰৱা থানৰ নৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীৰ দেহাৱসান গুৰুজনাৰ জন্মস্থানত আয়োজিত দৌল মহোৎসৱৰ প্ৰাক্ষণত সত্ৰাধিকাৰ মৃত্যুৰ খবৰে মৰ্মাহত কৰি তুলিছে এতিয়া নগাঁওবাসীক ৰাছিয়াই মুকলি কৰিলে গ্ৰেপ্তাৰ কৰা সন্ত্ৰাসবাদীৰ প্ৰথমটো ভিডিঅ' শুক্ৰবাৰে নিশা ৰাছিয়াৰ মস্কোত আইছিছ সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ চলাইছিল আৰু বৰ্তমানলৈকে গ্ৰেপ্তাৰ কৰা হৈছে ১১টা সন্ত্ৰাসবাদীক ত্ৰিপুৰাৰ ডম্বু জলাশয়ত সন্ধানহীন চাৰি মাছমৰীয়া উদ্ধাৰ এজন মাছমৰীয়াৰ মৃতদেহ হঠাৎ অহা ঘূৰ্ণী বতাহৰ বাবে সন্ধানহীন হৈ পৰে চাৰিগৰাকী মাছমৰীয়া গণ্ডচৰা মহকুমাৰ ডম্বু জলাশয়ত সংঘটিত হৈছে এই ঘটনা বৰপথাৰৰ বিধ্বংসী ধুমুহাৰ তাণ্ডৱ হঠাৎ অহা এজাক প্ৰবল ধুমুহাই মুহূৰ্তৰ ভিতৰতে বৰপথাৰৰ বিভিন্ন প্ৰান্তত ক্ষতিসাধন কৰে ধুমুহাই উৰুৱাই নিলে দিবানৈ ক্ৰিকেট প্ৰতিযোগিতাৰ পেণ্ডেলৰ লগতে লাইটৰ পষ্টসমূহো মেৰাপানী সীমান্তত ধুমুহাৰ তাণ্ডৱ কাছমাৰী বিয়াক কৰোৱা তন্যাজানত ধুমুহাই উৰুৱাই নিলে বহু পৰিয়ালৰ ঘৰ দুৱাৰ ধুমুহাই উভালি পৰে বহু গছ উভালি পৰে ঘৰ দুৱাৰ হেৰুৱাই দিশহৰা হৈ পৰিছে এতিয়া বহু পৰিয়াল তামোলপুৰ জিলাৰ ক্ৰিকেট একাডেমীৰ উদ্যোগত দেওবাৰৰ পৰা তৃতীয় বাৰ্ষিক ক্ৰিকেট লীগৰ খেল আৰম্ভ হৈছে তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত আৰম্ভ হয় এই লীগৰ খেল খেলখনত তামোলপুৰ জিলাৰ 8টা দলে কৰিছে অংশগ্ৰহণ মহানগৰীৰ ধাৰাপুৰত বিশ্বৰ শান্তিৰ বাবে মহাবিষ্ণু যজ্ঞ এইবাৰ মহাবিষ্ণু যজ্ঞ ভৰি দিলে একাদশ বৰ্ষত ধাৰাপুৰত চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মহাযজ্ঞ পূজা মহাযজ্ঞত অংশ লৈছে কেইবাগৰাকীও পুৰোহিতে শংকৰী কৃষ্টিৰে উখল মাখল কলিয়াবৰ হাতবৰ হাজাৰী ভাওনা উৎসৱ উপলক্ষে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে হাতবৰত হাতবৰ হাজাৰ মন্দিৰ প্ৰাংগণত তিনিদিনীয়া কাৰ্যসূচীৰে হাজাৰী ভাওনা উৎসৱ পালন গহপুৰত আটক তিনি ড্ৰাগছ আসক্ত যুৱক গহপুৰৰ অসম অৰুণাচল সীমান্তৰ ৰাজগড়ত আৰক্ষীয়ে অভিযান চলাই তিনিজন যুৱকক আটক কৰিবলৈ সক্ষম হৈছে যুৱককেইজনৰ পৰা কেইবাটাও ড্ৰাগছৰ কণ্টেইনাৰ উদ্ধাৰ কৰিছে আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ৰাজনীতিৰ দহ দিগ্গজৰ দহটা সাক্ষাৎকাৰ এই সাক্ষাৎকাৰে নিৰ্ণয় কৰিব নিৰ্বাচনৰ ইছ্যু এই সাক্ষাৎকাৰে নিৰ্ণয় কৰিব নিৰ্বাচনৰ এজেণ্ডা তীক্ষ্ণ ধি আৰু ক্ষুৰধাৰ প্ৰশ্ন সমানে ৰাজনীতিৰ দিক নিৰ্দেশক উত্তৰ পৰাগমণি আদিত্যৰ সৈতে মুখামুখি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল উল্লেখ